এই কাটিংটো স্মার্ট নিপেরার হয় আপোনাৰ দুটা লৈ ছটা গাঠি থাকা কাটিঙেই থাকে মেক্সিমাম তো লাগে একচুয়ালি কি ওপৰত মাটির উপর চাইছে মাটিৰ ওপৰত মাত্র আধা পৰা এক ইঞ্চি এই গোটেইখিনি মাটিৰ তলত লগাই দিব তেতিয়া কি হব আপোনাৰ জার্মিনেশনটা মানে হব হবো ধৰি লওক এশটা যদি তেতিয়াহলে নাইণ্টি পাৰ্চেণ্টৰ ওপৰতে জাৰ্মিনেশ্যন জার্মিনেশন কেতিয়াবা হাণ্ড্ৰেড পার্সেন্টও পাই যায় এইটোত লগালে কি হয় এতিয়া যিটো ৰ'দটো ফুৰি আছে এই ৰ'দৰ কাৰণে একচুৱেলি কি এই ওপৰ অংশৰ পৰা শুকাই যায় তো আপুনি যদি মেক্সিমাম পাৰ্টটো যদি মাটিৰ তলত ৰাখি দিয়ে তেতিয়া নুশুকায় তো আপুনি ইয়াত টাইমটো পাই যায় ইয়াক গ্ৰ' কৰাবৰ কাৰণে বা ইয়াক বচাবৰ কাৰণে আৰু এইটো লগাওঁতে চাব ইয়াৰ পৰা কাটিঙৰ পৰা লাইনৰ পৰা লাইন তিনি ফিট এইটো এইটো এটা কাটিং আছে আৰু সেইটো এটা কাটিং আছে তো ইয়াৰ ডিচটেঞ্চ হ'ল তিনি ফিট আৰু এইটো এটা কাটিং আৰু সেইটো দেখা পাইছে চাগে এই কাটিংটো এইটো কাটিং হ'ল কাটিঙৰ ডিচটেঞ্চটো হ'ল আপোনাৰ তিনি ফিট মানে আপুনি যিটো লাইনটো দিছে লাইনত আপুনি তিনি ফিটৰ পাছত আৰু এটা লগাইছে তিনি ফিট আৰু লাইনৰ পৰা লাইন ডিচটেঞ্চ এইটো যিটো দেখা পাইছে এইটোৰ পৰা এইটো ডিচটেঞ্চৰ তিনি ফিট আৰু এইটোৰ পৰা সেই কাটিঙৰ ডিচটেঞ্চটো তিনি ফিট মানে আপুনি থ্ৰী স্কুৱাৰ ফিটত আপুনি ঘাঁহটো লগাব লাগিব স্মাৰ্ট নেপিয়াটো আপোনাৰ প্ৰথমতে আপোনাৰ ইয়াৰ পৰা যিটো চুপ ওলায় আপোনাৰ প্ৰথম কাটিঙৰ প্ৰথমতে আপোনাৰ বিছৰ পৰা ত্ৰিছটা ওলাই যায় আৰু ফাৰ্ষ্ট কাটিঙৰ পৰা আপোনাৰ ফিফটি টু ছিক্সটি ওলায় আৰু তাৰপিছত আৰু বাঢ়ি গৈ থাকে যদি আপোনালোকে ইয়াক প্ৰপাৰলি ৱাটাৰিং মানে পানী দি থাকে আৰু খাৰ দি থাকে তেতিয়াহ'লে ইয়াৰ প্ৰডাকশ্যনটো আপুনি খুব ধুনীয়া পাব কিন্তু যেতিয়া আপুনি নেপিয়াটো লগাব নেপিয়াৰ লগোৱাৰ দিনে আপনি পানি দিব আর একদিন গেপে গেপে পানি দিয়ে থাকবে যদি আপনি শেলো পৰা পানি দি আছে যদি আপনার ঘরের মটর দিয়ে চলাই আছে তো প্রত্যেক দিন ইভিনিং টাইমত আপনি পানিট দিব লাগিব তে এই মানে জার্মিনেশনটা আপনি হান্ড্রেড পার্সেন্ট পাই যাব যদি আপনি টাইম টু টাইম পানি যদি নিদিয়ে হব সেইবিলাক বস্তু আপোনাৰ ছিক্সটি পাৰ্চেণ্ট সেভেন্টি পাৰ্চেণ্টে জাৰ্মিশ্যন হব কির কাৰণে এতিয়া যিটো ৰদ পৰি আছে এই ৰদ মানে বহুত হিট হৈ আছে সেই হিটের ফলত কি হয়ে যায় এইবিলাক বস্তু শুকাই যায় পানি নোপোৱাৰ ফলত তো জার্মিনেশন কম আপোনালোকে নিশ্চয় দেখিছে এইটো আপোনাৰ তিনি ইঞ্চি বা চাৰে তিনি ইঞ্চিৰ কাটিংবিলাক থাকে ইঞ্চিৰ পৰা চাৰি ইঞ্চির ভিতৰত তো আপনি যদি ইয়াক পানি নিদিয়ে তাহলে খুব সোনকালে শুকায় এইটো ছিজনত আৰু যেতিয়া বাৰিষা হয় বাৰিষা ছিজনত আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নাথাকে আৰু যদি ধৰি লওক আজি মানে ৰ'দ দি থাকে তিনিদিন চাৰিদিন পাঁচদিন ছদিন দেখিছে বহুত মানে গৰমটো বাঢ়ি গৈ আছে তেতিয়া কিন্তু আপুনি আৰু পানী ৱাটাৰিং কৰিব লাগিব মানে যেতিয়ালৈকে বৰষুণ নহয় তেতিয়ালৈকে আপুনি পানী দি থাকিব লাগিব যদি চেলডু ফিল্টাৰৰ পৰা দিয়ে তো একদিন এৰি একদিনত দিব আৰু যদি আপুনি মটৰৰ পৰা দি আছে তেতিয়াহ'লে প্ৰত্যেকদিন এইটো হ'ল আপোনাৰ লগোৱা বিধিটো এতিয়া কথা হ'ল আপুনি মাটি প্ৰিপেয়াৰেশ্যন কেনেকৈ কৰিব এতিয়া মাটি প্ৰিপেৰেশ্যন কৰোঁতে খুব বেছি এটা আপুনি ই কৰিব নালাগে আপোনাৰ যদি মাটিটো এডলিয়া হয় তেতিয়াহ'লে আপোনালোকে ঢাপ বা বেড বনাই ল'ব সেইটো হ'লে আপোনাৰ কি হয় পানী দিওঁতে এফালৰ পৰা আন চাইডত মানে বাগৰি নাযায় ত' গোটেইখিনিয়ে পানী মোটামুটি পাই থাকে আৰু যদি প্লেন মাটিত ইহঁতক লগাই আছে তেতিয়াহ'লে আপুনি কি কৰিব আপুনি সেই প্লেন মাটিটোত যদি এনেকে ক্লিন মাটি আছে বা আপুনি খৰি সৰিয়হ খেতি কৰি পেলাই জাষ্ট উঠোৱা যদি মাটি থাকে তেনেকুৱা যদি মাটি থাকে দুবাৰ ৰটাৰ চলাই দিবা যিটো ট্ৰেক্টৰৰ পিছফালে যিটো মানে লগোৱা ই থাকে সেইটো ৰ'টাৰ আৰু হাকোটা আহে তো আপুনি ৰ'টাৰ দুবাৰ চলাই দিলে হৈ গ'ল আৰু যদি আপুনি দুই তিনি বছৰৰ পৰা খেতি নকৰা মাটি হয় তেতিয়াহ'লে আপুনি প্ৰথমতে দুবাৰ হাকোটা মাৰিব তাৰপিছত গোবৰ ছাগলী লেদা যি পায় আপোনাৰ যিটো ঘৰত যিটো এভেইলেবল আছে সেইটো দি পেলাই দুবাৰ ৰ'টাৰ চলাই দিব আৰু যদি আপোনাৰ ক্লিন মাটি থাকে তেতিয়া আপুনি প্ৰথমতে গোবৰ ছাগলী লেদাই যিটো আপোনাৰ সুবিধা হয় সেইটো দিব আৰু যদি দুয়োটাই নাথাকে তো আপুনি ইউৰিয়া ডি এ পি ছালফাৰ এনেকৈ দুই চাৰিটা বস্তু মিক্স কৰি পেলাই আপুনি মাটিটোত দি পেলাই দুবাৰ হাকৰটা যদি চলাই দিয়ে আপোনাৰ লেণ্ডটো প্ৰিপেয়াৰেশ্যন হৈ যায় তো আপোনাৰ কোনো ধৰণৰ সেইটো প্ৰব্লেম নাই আৰু আপুনি যেতিয়া লগায় যেতিয়ালৈকে চুপ নোলায় মানে তলৰ পৰা যিবিলাক কুঁহিবিলাক যে ওলায় সেইটো যেতিয়ালৈকে নোলায় তেতিয়ালৈকে আপোনালোকে পানীটো দি থাকিব যেতিয়া চুপবিলাক ওলোৱা আৰম্ভ কৰিব তাৰপিছত আপুনি দুই তিনিদিন দুই তিনিদিন মূৰে মূৰে দিলে হল তাৰপিছত যে যেনেকৈ গ্ৰথ লোৱা আৰম্ভ কৰিব তাৰপিছত এসপ্তাহ এদিন আৰু পাছত গৈ পিনে দহৰ পৰা পোন্ধৰ দিনত এবাৰ পানী দিলেও চলি যায় তেতিয়া প্ৰব্লেম নাই যায় কিন্তু প্ৰথম জাৰমিনেশ্যন নোহোৱালৈকে যদি পাৰেতো ডেইলি পানী দিব আৰু যদি নোৱাৰে তথাপিও একদিন গেপে গেপে দিব চেলু ফিল্টাৰৰ পৰা কিন্তু যদি আপুনি মটৰৰ পৰা দি আছে ত' আপুনি ৰেগুলাৰ দিব লাগিব সন্ধিয়া সময়ত এতিয়া বৰ্তমানৰ ক্লাইমেট হিচাপত যদি বৰষুণ নহয় আৰু যদি বৰষুণ হয় তেতিয়াহ'লে আপোনালোকে দুই তিনদিন ধৰি লওক আজি বৰষুণ হ'ল দুইদিন বৰষুণ নহ'ল তেতিয়া আপুনি আকৌ দিব লাগিব আৰু যদি কণ্টিনিউৱাছলি এসপ্তাহলৈকে বৰষুণ হৈ থাকে তেতিয়াহ'লে আপোনালোকে পানীটো দি থকাৰ প্ৰয়োজন নাই এইটো হ'ল আপোনাৰ যিটো পানী দিয়া আৰু আপোনাৰ লেন প্ৰিপেৰেশ্যনটো তাৰপিছত ফাষ্ট কাটিং ফাষ্ট কাটিং আপোনাৰ ফাষ্ট কাটিংটো আপুনি গৰমৰ দিনত ছেভেণ্টি ফাইভ ডেইজত কৰিব পাৰে আৰু যদি ঠাণ্ডা দিন হয় তেতিয়াহ'লে নাইনটি টু ওৱান হাণ্ড্ৰেড টুৱেণ্টি ডেইজ মানে তিনি মাহৰ পৰা চাৰি মাহৰ ভিতৰত কৰিব লাগে যদি ঠাণ্ডা দিনত লগায় আৰু গৰমৰ দিনত আপুনি লগালে আপুনি ছেভেণ্টি ফাইভ ডেইজত ফাৰ্ষ্ট কাটিং হ'ব তাৰপাছত আকৌ ছেকেণ্ড কাটিং আহিব আপোনাৰ ছিক্সটি ডেইজত থার্ড টাইমের পৰা আপনার যুক্ত কাটিং আপনি আপনার ফোর্টি ফাইভ ডেজত কৰিব করবেন যদি আপোনালোকে প্রপারলি ঘাঁটুক গ্রোথ কৰাব পাৰে তো আপোনালোকে চাইছে এই মোৰ কাটিং হয়ে যাওয়া নেপিয়ার হয় স্মার্ট নেপিয়ার তো প্ৰথমতে লাগাওতে হয়তো বিশটা বা ত্রিশটা ওলাইছিল কিন্তু এটা পঞ্চাশটার উপর এই স্যুপ ওলাইছে কুঁহিবিল ওলাইছে তো এই সেকেন্ড ফার্স্ট কাটিং যার পাছত আর যেটা সেকেন্ড কাটিং গুছি যায় আপনার এইটি প্লাস মানে স্যুপবিল ওলায় তো বহুত ডর একটা গছ হয়ে যায় মানে জো জোপা এটাই হৈ যায় তো সেইকাৰণে আপোনালোকে সেই ঘাঁহটোৰ যদি প্ৰডাকশ্যন পাবলগীয়া থাকে তেতিয়াহ'লে প্ৰত্যেক তিনিমাহ বা ছমাহত এবাৰ গোবৰ বা ছাগলী লেটা যি পাৰে সেইটো দিব আৰু আপুনি যেতিয়া কাটিং কৰে যদি আপোনাৰ গোবৰ বা ছাগলীৰ মলটো নাথাকে তেতিয়াহ'লে আপুনি ইউৰিয়া অকণমান কম পৰিমাণে ইউৰিয়াটো যোনটো গছটো কাটে ধৰি লওক মই আজি এইটো কাটি পেলাই যদি খুৱাওঁ তেখিনি এইটো গছতে অকণমান ইউৰিয়া দি পেলাই মই অকণমান পানী দি দিম তেতিয়া ইয়াৰ পৰা কি হ'ব পোখাবিলাক আৰু বেছিকৈ মেলিব আৰু গ্ৰোথো আৰু বেছি হ'ব আৰু প্ৰত্যেক তিনিমাহ ছমাহত আপোনাৰ তিনিমহীয়া পুৰণা বা ছমহীয়া পুৰণা গোবৰ পেলাব আৰু পানী যিটো গৰমৰ ছিজন থাকে তেতিয়াতো আপুনি পানী পানী দিয়াৰ ব্যৱ পানী দিব নালাগে কিন্তু যেতিয়াই আপোনাৰ ঠাণ্ডা ছিজন আহে তেতিয়া কিন্তু আপুনি প্ৰত্যেক দহ দিনত মিনিমাম দশ দিনত এবার পানি দিব যদি পারে তো সাত দিনের মূরে মূরে পানি দিয়ার ব্যবস্থা করব আর যেতিয়া পানি দিব অকমান ইউরিয়া ছটিয়ে পেলায় দিব কেন সাধারণত আমার ঠান্ডা দিনত পানি গ্রোথ তো না থাকে তো তাক গ্রোথ কৰাবৰ কারণে অকমান আমি ঠান্ডা দিনত ইউরিয়ার ব্যবহার করব লাগে তো আপনাদের নিশ্চয় বুঝি পাইছে সাহর যদি কিবা প্রশ্ন থাকে তত আপনাদের মানে স্কিনত একটা নম্বর দি দিম আপনাদের তাত আ WhatsApp মেসেজ কৰি পেলে আপোনালোকে খুদিবা পারে তো আজি গামৰ বিষয়ত আপুনি মই জিখিলে কথা কলো লগوار পৰা লৈ পানী দিয়া আৰু সেকেন্ড কাটিং ঠাট কাটিং হার পাছত আপুনি কেতে কেতে মানে গোবর দিব লাগে পানী দিব লাগে তো সেইখিনি আপুনি যদি ফলো করে তেতেহলে আপনার যেটু গামৰ প্রোডাকশন আপুনি পাঁচ পৰা ছয় বছৰ লৈকে কণ্টিনিউছলি ছেইম প্ৰডাকশ্যন পাব মানে আপোনাৰ প্ৰডাকশ্যনটো নকমাই নৰ্মেলি কি হয় আমি লগোৱাৰ পাছত যদি আমি ভালকৈ গুৰুত্ব নিদিওঁ পানী নিদিওঁ বা খাৰ চাৰ ব্যৱহাৰ নকৰোঁ তেতিয়া কি হয় আপোনাৰ দুবছৰ খুব বেছি ডেৰ বছৰৰ পৰা দুবছৰ প্ৰডাকশ্যনটো ঠিকেই দিয়ে তাৰপিছত তাৰ লাহে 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 গ্ৰ'থ মানে প্ৰডাকশ্যনটো বহুত কমি আহে ত' সেই প্ৰডাকশ্যনটো আপুনি ভালকৈ ৰাখিবৰ কাৰণে প্ৰত্যেক তিনি মাহত আপুনি গোবৰ দিব আৰু পানি প্রত্যেক সপ্তাহ দিব ঠান্ডা দিনত আর গরমের দিনত আপনার পানি নিদিলেও চলি যায় বারিষার সিজনত কিন্তু যে লোক আপনার দশ দিন বা পনেরো দিন যদি কন্টিনিউলি বরষুণ তেতিয়া আপনি পানি দিব লাগবে ঘাঁকে মানে এই তেতিয়াই বারে যদি আমি তাক উপযুক্ত পরিমাণ ঘাঁ আর পানি আর দিও যদি সেই দুটার ভিতর এটা দিব নোলে তার প্রডাকশনটা কমি যায় তো ধন্যবাদ